কলিয়াবৰ নিযুত মইনা আঁচনিৰ চেক বিতৰণ কৰিলে স্থানীয় বিধায়ক তথা মন্ত্ৰী কেশৱ মহন্তই। কলিয়াবৰ মহাবিদ্যালয়ৰ প্ৰেক্ষাগৃহত আয়োজন কৰা এই অনুষ্ঠানত কলিয়াবৰ সমষ্টিৰ মুঠ 10খন শিক্ষানুষ্ঠানৰ 761গৰাকী ছাত্ৰীক নিযুত মইনা আঁচনিৰ চেক বিতৰণ কৰে। আনুষ্ঠানিক চেক বিতৰণ অনুষ্ঠানত কলিয়াবৰ সমজিলাৰ আয়ুক্ত লিজা তালুকদাৰো উপস্থিত থাকে মন্ত্ৰী কেশৱ মহন্তৰ লগত। মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা ডাঙরিয়া মই ধন্যবাদ জানিছো আৰু এইটো নিজত মই দিয়াৰ কাৰণে আমাৰ মই বহুতেই হ্যাপি হৈছো আৰু সেইটোৰ কাৰণে বহুত দুখীয়া মানুহ আছে যিটো ঘৰৰ অৱস্থাৰ কাৰণে পঢ়িব পৰা নাই সিহঁতৰ কাৰণে এইটো বহুতেই ভাল হৈছে। সিহঁতে মাক বাপেকৰ পৰা টকা লৈ পেলাই পঢ়িব লাগে সিহঁতে ভালকৈ পঢ়িব পৰা নাই আধাতে শিক্ষা সমাপ্ত কৰি দিব লাগে তাৰ কাৰণে বহুতেই ভাল হৈছে সেইটো কাৰণে নিজত মানে সেইকাৰণে মই হিমন্ত বিশ্ব শর্মা ডাঙরিয়াক বহুতেই ধন্যবাদ জ্ঞাপন কৰিছো। হ'ব, থেংক ইউ। অনুভৱ ভালে লাগিছে, মুখ্যমন্ত্ৰী ডাঙৰীয়া ছাৰে আমাক ইমান সুবিধা দিছে, 1250 টকা আমাৰ গাড়ী ভাড়া কিতাপ পত্ৰ খৰচ দিছে, বহুত বহুত ধন্যবাদ। মই ই ৰিক্সা চলাই কলেজত এডমিশ্যন লৈছোঁ আৰু মই ই ৰিক্সা চলাই ঘৰখন মানে চলাই আছোঁ। প্ৰকাশ হ'ব কাৰণ মোৰ পঢ়া খৰচটো ওলাব আৰু কমকৈ মানে আহিম আৰু কলেজ সপ্তাহত 3 দিন আহিম আৰু বাকী দিন টমটম চলাম আৰু। মোৰ নাম শ্ৰী গুৰিয়া চাহু, মই এবাৰ বি এ ফাৰ্ষ্ট ছেমিষ্টাৰ কলিয়াবৰ মহাবিদ্যালয় চিকনি বৰহুলা। আঁচনিৰ চেক দিয়া হৈছে, পালোঁ, বহুত বেছি ভাল লাগিছে আৰু হিমন্ত বিশ্ব শর্মা ডাঙৰীয়ালৈ বহুত বহুত ধন্যবাদ জনাইছোঁ আৰু পাই খুব ভাল লাগিছে কিয়নো আমাৰ বহুত প্ৰয়োজনীয় যিহেতু এনেকুৱা বহুত ল'ৰা ছোৱালী আছে যি দৰিদ্ৰ সীমাৰেখাৰ তলৰ ল'ৰা ছোৱালী, তেওঁলোকে এইটো পইচাৰে বহুতখিনি মানে সহায় পাব বুলি আশা কৰিছোঁ। ধন্যবাদ। আগতে অসুবিধা হয় অহা যোৱা কৰা আৰু তেনেকুৱা কাৰণ এনেকুৱা বহুত ল'ৰা ছোৱালী আছে যিয়ে হেৰি পাবলৈ মানে এনে অহা যোৱা কৰিবলৈ বা মা দেউতাকৰ পৰা পইচা খুজিবলৈ বহুত অসুবিধা হয় আৰু মা দেউতাকসকলৰো অসুবিধা হয় তেওঁলোকক পইচা যোগান ধৰিবলৈ কাৰণে। সেয়ে এই আঁচনিৰ যোগেদি আশা কৰিছোঁ যাতে বহুত ল'ৰা ছোৱালীৰ সহায় হ'ব বুলি ক'লে। ধন্যবাদ। নিযুত মইনা আঁচনি, এই নিযুত মইনা আঁচনিৰ প্ৰথম কিস্তিৰ ধনৰ চেক বিতৰণ কৰা হৈছে। এই সকলো 761গৰাকী ছাত্ৰীয়ে আজি ইয়াৰ পৰা হাতে হাতে চেক লৈ যাবৰ বাবে আমি অনুৰোধ জনাইছোঁ আৰু তেখেতসকলে তেখেতসকলৰ একাউণ্টত এই চেক জমা দিব। এই গোটেই কাৰ্যসূচীটো ৰাজ্যিক ভিত্তিত মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াই গুৱাহাটীৰ পৰা শুভ উদ্বোধন কৰিলে। আজি অসমৰ প্ৰত্যেকটো বিধানসভা সমষ্টিত এটা বা একাধিক স্থানত সকলো ছাত্ৰীক সমবেত কৰি আমাৰ বিভিন্ন মন্ত্ৰী বিধায়কসকল উপস্থিত থাকি জিলা প্ৰশাসনৰ সহযোগত আজি এই আঁচনি সম্পন্ন কৰা হৈছে। এইটো অসমৰ কাৰণে এটা ঐতিহাসিক দিন। এনেধৰণৰ কোনো বৃহৎ আঁচনিৰে মানে ছাত্ৰীসকলক উপকৃত কৰিবলৈ বিচৰা হোৱা নাছিল আগতে, এইখনেই প্ৰথম আঁচনি। কলিয়াবৰৰ পৰা ৰিদীপ শৰ্মাৰ প্ৰতিবেদন, নৰ্থ ইষ্ট নাও।